বংশৰ গৌৰৱ বঢ়াবলৈ লাগে ল'ৰা সন্তান, কিন্তু জীয়ৰীয়ে উজ্বলালে পিতৃ মাতৃৰ মান। প্ৰত্যেক পিতৃ মাতৃয়ে লাভ কৰক এনেকুৱা জীয়ৰী যি ৰাজ্যত কন্যা সন্তান হোৱাটো আজিও অভিশাপ, সেই ৰাজ্যৰ কন্যাই আজি প্ৰমাণ কৰিলে বেটী বচাও বেটী পঢ়াও শ্লোগানৰ প্ৰকৃত তাৎপৰ্য। পিতৃক নতুন জীৱনদান দিয়া ৰোহিণীক লৈ দেশজুৰি চৰ্চা, পিতৃস্নেহৰ অপূৰ্ব নিদৰ্শন ৰোহিণী আচাৰ্যৰ। নাৰী নিৰ্যাতন, বাল্য বিবাহ, যৌতুক প্ৰথা আদিৰে প্ৰায় চৰ্চাত থাকে বিহাৰ। সেই বিহাৰৰ এগৰাকী ৰাজনীতিকৰ কন্যাই আজি যি কৰিলে তাক আজি সকলোৱে একেমুখে কৰিছে প্ৰশংসা। ভাৰতৰ ৰাজনীতিৰ জনপ্ৰিয় ৰাজনৈতিক নেতা তথা আৰ জে ডিৰ মুৰব্বী লালু প্ৰসাদ যাদৱ বিগত কেইবা বছৰ ধৰি বৃক্ক ৰোগকে ধৰি অন্যান্য ৰোগত আক্ৰান্ত হৈ আছিল। সংকটজনক অৱস্থাত চিকিৎসাধীন হোৱাৰ পাছত মৃত্যুমুখৰ পৰা বাছি অহা লালুৰ জীৱন ৰক্ষাৰ বাবে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈ আগবাঢ়ি আহিছিল লালু প্ৰসাদৰ কন্যা ৰোহিণী আচাৰ্য। নিজৰ এটা বৃক্ষদানেৰে পিতৃক নতুন জীৱনদান দিলে কন্যা ৰোহিণীয়ে। লালু প্ৰসাদ সন্মত হোৱা নাছিল কন্যাৰ সিদ্ধান্তত। ৰোহিণীৰ হেঁচাত অৱশেষত সন্মতি জনালে লালু প্ৰসাদেও। মোৰ মাংসৰ এটা সৰু টুকুৰাহে দেউতাৰ বাবে দিছো, এই মন্তব্য কৰিছিল ৰোহিণীয়ে। ছিংগাপুৰত সফলতাৰে সম্পন্ন হ'ল অস্ত্ৰোপচাৰ। অস্ত্ৰোপচাৰৰ পাছতেই বহুজনে এতিয়া প্ৰশংসাৰে উপচাই পেলাইছে ৰোহিণী আচাৰ্যক। দেশৰ আদৰ্শবান জীয়ৰী আখ্যা দিয়া হৈছে এইগৰাকী ৰোহিণীক। নিউজ ডেস্ক ৰিপৰ্ট, ঈশান নিউজ। বংশৰ গৌৰৱ বঢ়াবলৈ লাগে ল'ৰা সন্তান, কিন্তু জীয়ৰীয়ে উজ্বলালে পিতৃ মাতৃৰ মান। প্ৰত্যেক পিতৃ মাতৃয়ে লাভ কৰক এনেকুৱা জীয়ৰী যি ৰাজ্যত কন্যা সন্তান হোৱাটো আজিও অভিশাপ, সেই ৰাজ্যৰ কন্যাই আজি প্ৰমাণ কৰিলে বেটী বচাও বেটী পঢ়াও শ্লোগানৰ প্ৰকৃত তাৎপৰ্য। পিতৃক নতুন জীৱনদান দিয়া ৰোহিণীক লৈ দেশজুৰি চৰ্চা, পিতৃস্নেহৰ অপূৰ্ব নিদৰ্শন ৰোহিণী আচাৰ্যৰ। নাৰী নিৰ্যাতন, বাল্য বিবাহ, যৌতুক প্ৰথা আদিৰে প্ৰায় চৰ্চাত থাকে বিহাৰ। সেই বিহাৰৰ এগৰাকী ৰাজনীতিকৰ কন্যাই আজি যি কৰিলে তাক আজি সকলোৱে একেমুখে কৰিছে প্ৰশংসা। ভাৰতৰ ৰাজনীতিৰ জনপ্ৰিয় ৰাজনৈতিক নেতা তথা আৰ জে ডিৰ মুৰব্বী লালু প্ৰসাদ যাদৱ বিগত কেইবা বছৰ ধৰি বৃক্ক ৰোগকে ধৰি অন্যান্য ৰোগত আক্ৰান্ত হৈ আছিল। সংকটজনক অৱস্থাত চিকিৎসাধীন হোৱাৰ পাছত মৃত্যুমুখৰ পৰা বাছি অহা লালুৰ জীৱন ৰক্ষাৰ বাবে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈ আগবাঢ়ি আহিছিল লালু প্ৰসাদৰ কন্যা ৰোহিণী আচাৰ্য। নিজৰ এটা বৃক্ষদানেৰে পিতৃক নতুন জীৱনদান দিলে কন্যা ৰোহিণীয়ে। লালু প্ৰসাদ সন্মত হোৱা নাছিল কন্যাৰ সিদ্ধান্তত। ৰোহিণীৰ হেঁচাত অৱশেষত সন্মতি জনালে লালু প্ৰসাদেও। মোৰ মাংসৰ এটা সৰু টুকুৰাহে দেউতাৰ বাবে দিছো, এই মন্তব্য কৰিছিল ৰোহিণীয়ে। ছিংগাপুৰত সফলতাৰে সম্পন্ন হ'ল অস্ত্ৰোপচাৰ। অস্ত্ৰোপচাৰৰ পাছতেই বহুজনে এতিয়া প্ৰশংসাৰে উপচাই পেলাইছে ৰোহিণী আচাৰ্যক। দেশৰ আদৰ্শবান জীয়ৰী আখ্যা দিয়া হৈছে এইগৰাকী ৰোহিণীক। নিউজ ডেস্ক ৰিপৰ্ট, ঈশান নিউজ।